ছয়নিকা হেৰি নহয় জানো, কল্পনা বা নহয় জানো, মোৰ বা হৈ থাকিলে মমিত বাইক নাই ন, মই লোকৰ লগত আহিলোঁ। হা হা এতিয়া পাৰিছিলোঁ মই এতিয়া আহিবা নেকি? অকণমান দেৰি নহ'ব? অঁ চোৱা, বিহাৰী বাইকখন দিয়া নাই, মই খুজি চাম বিহাৰী বা। আমাক উইণ্ডি বান্ধৱে বুজাই দিছে দেখোন বান্ধ গেমছ কেলে লৈ ল'লে গেমছ দফা আকৌ এই গম পাম এই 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 কোন নাচোগে কমাৰ্চ কলেজৰ হেৰিজনী খালি এই কোন আৰু এপ্প এপ্প বুলি ক'লে উপলা দলিয়া উপলা দলিয়া উপলা দলিয়া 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 আছে আছে কেলা ৰাম দীঘল আছে বে
বলি কম দে কন ভাই পাঁচ মান্ডব নাকি বিল আছি থানাৰ জয়মতী বহি ল'লে যে ফোন কৰ ফোন কৰ হেৰি বা ফোন কৰ এই মোৰ বা ফোন কৰ নাইন চেভেন জিৰ' ছিক্স বাইকখন